অয়েল ইন্ডিয়া লিমিটেড দুলিয়াজানৰ জি এন এম নার্সিং কোর্সৰ এন্ট্রেন্স পরীক্ষাৰ ফলাফল ঘোষণা কৰিছে। এতিয়া কেন্ডিডেট জি এন এম নার্সিং কোর্সৰ এন্ট্রেন্স পরীক্ষাৰ রিজাল্ট চেক কৰিব পাৰিব। রিজাল্ট চাবলৈ কেন্ডিডেটৰ প্ৰয়োজন হ'ব এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড। ফৰ্ম ফিল আপৰ সময়ত যিটো পাছৱৰ্ড বনোৱা হৈছিল সেই পাছৱৰ্ড প্ৰয়োজন হ'ব। যিজন কেন্ডিডেট মোক এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড প্ৰভাইড কৰিছে সেই কেন্ডিডেটক মই ধন্যবাদ জনাইছোঁ, কাৰণ এতিয়া মই প্ৰত্যেক কেণ্ডিডেটক ৰিজাল্ট চোৱাৰ প্ৰচেছখিনি দেখাই দিব পাৰিম। আৰু যিসকল কেণ্ডিডেট পাছৱৰ্ড পাহৰি গৈছে সেইসকল কেণ্ডিডেট কাম কৰিব, এই পেজৰ তলত ফৰগট পাছৱৰ্ড অপশ্যন আছে, ইয়াতে ক্লিক কৰি দিব। ইয়াতে চাই ফৰগট পাছৱৰ্ড ক্লিক কৰি দিছোঁ, তাৰপিছত ইয়াতে ইউজাৰ নেম অৰ্থাৎ এপ্লিকেশ্যন নম্বৰ আৰু মোবাইল নম্বৰ এণ্টাৰ কৰি এই অপশ্যনত ক্লিক কৰি দিলেই পুনৰ মোবাইলত পাছৱৰ্ড লাভ কৰিব। সেই পাছৱৰ্ড দি লগ ইন কৰি কেণ্ডিডেট ৰিজাল্ট চাব পাৰিব। এতিয়া মই ইয়াতে এপ্লিকেশ্যন নম্বৰ এণ্টাৰ কৰিছোঁ আৰু দ্বিতীয় বক্সত পাছৱৰ্ড এতিয়া মই লগ ইন অপশ্যনত ক্লিক কৰি দিম। যেতিয়া কেণ্ডিডেট লগ ইন কৰিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহি যাব। তাৰপিছত কেণ্ডিডেটৰ ইয়াতে চাওক স্ক'ৰ কাৰ্ড বুলি এটা অপশ্যন আছে, ইয়াতে ক্লিক কৰি দিব লাগিব। এতিয়া মই স্ক'ৰ কাৰ্ড লিখা আছে তাতে মই ক্লিক কৰি দিম। আৰু যেতিয়া কেণ্ডিডেট স্ক'ৰ কাৰ্ড ডাউনলোড কৰিব তেতিয়া ইয়াতে স্ক'ৰ চাব পাৰিব। এতিয়া এনেকৈ কেণ্ডিডেটৰ ৰিজাল্ট চেক কৰিব লাগিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি ৰিজাল্ট চেক কৰক। অনলি 30 জনী কেণ্ডিডেট ছিলেকশ্যন হ'ব। মেৰিট লিষ্টৰ ডিটেইলছখিনি আহিলেই জনাই দিয়া হ'ব।